थोड़ा मोरा एडभार्टाइज बाकी पिक्चर बाकी है उधार बाकी और 2021 बर्ष तो मोर बहुत बहुत विपज्जनक बहुत भयानक বা বহুত কিবা কিবি আছিল সেই বিষয়ে মই পিছত আপোনালোকক ক'ম। সেইবোৰ কোৱাৰ আগতে মই সেইবোৰ কথা কৰিলে হয়তো মোৰ বন্ধুবৰ্গ ইমোশ্যনেল হৈ যাবও পাৰে, গতিকে সেইবিলাক কথা মই এতিয়া নকওঁ। গতিকে আৰু অকণমান সময় আছে, আৰু অকণমান মুহূৰ্ত আছে ফূৰ্তি কৰিবলগীয়া। এইজন আমাৰ কাটোৱাল দেই লাগি আছে, এইফালে চাওঁ ক'ৰবাত ট্ৰেইনিং ট্ৰেইনিং লৈছিলে নেকি ক'ৰবাত? নাই লৈছিলো লৈছিলে ক'ত দিয়া হ'ব আজি পাৰ্টিটো? আজি মানে ধামাকা পাৰ্টি দিয়া হ'ব, ধামাকা ধামাকা অটত গৈ আছো আমি, অটত অটত। এই বেলে দুজন মহাশয়, মই ড্ৰাইভাৰ দেই, তাকে মই কিনিব হাই হেল্ল' লগ দি দিবি নেকি? আহি গ'লা নেকি? পাই গলো বর্তমান আমার লোকেশন, অল্প দেখা আছো জায়গাডোখর সাউন্ড সেট ফিটিং করা। Wow! Hey! Wow! পুরা দীঘল দীঘল লম্বা লম্বা করে গায়ে এডালত 1 কেজি সোমাই যাব দেখুন। কেনেকে বনাইছো এইফালে আমার টেন্ট ফিটিং করা হল এইফালে। বস্তু চস্তু অনার অসুবিধা হয়ে এপেটে আহি গলো সকলে মিলি। খরিকা মজা বাপা, কেজি সোমাই যাব মজা ন? তুমি হেৰি কৰা, খৰি খৰি দুডালমান লৈ যা। হেপি নিউ ইয়াৰ দেই, হেপি নিউ ইয়াৰ এডভান্স। আমি অসমৰ অসমীয়া, একচুৱেলি জানুৱাৰী ফানুৱাৰী এইবিলাক ইমান হেৰি নাই, তথাপিও আৰু মনৰ সন্তুষ্টি, মনটোৱে নামানে এ খাই দিছোঁ আৰু। বিশেষ তেনেকুৱা একো হেৰি নহয়, আমাৰ যে সংস্কৃতিটো এৰি যে আমি এইবিলাক কৰিছোঁ একো তেনেকুৱা নহয়। সংস্কৃতিটো আৰু আৰু বেছি ধামাকা হ'ব নেকি, আৰু ধামাকা যিটো মানে দুবছৰ আমাক মানে কৰি পেলালে। আমি কোনো মানে হেৰি কৰিব নালাগে এইবাৰ, মানে 2022ত যাতে সকলো অসমবাসী ৰাইজৰ যাতে সুখ সমৃদ্ধি কঢ়িয়াই হানে তাৰে কামনাৰে। এই জ্যোতিটো একো কাম নকৰে, এইটো একো কাম নকৰে। জ্যোতি গলগে দেখিছ, খৰি দুডাল নিব ক'লো। এইকেইজনে পাল মাৰিছে, মাংস কম পিচ দিয়া হ'ব দেই। এইকেইজনে পাল মাৰিছে, কাম কৰা নাই, কাম কৰা নাই, মাংস কমকে, মাংস কমকে দিয়া হ'ব, বেয়া পাই লাভ লাভ নাই দেই। আজি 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 মানে এনেকুৱা ধামাকা পাৰ্টি কৰিম, মানে পুৰা ফুল এনজয় আৰু, ফুল এনজয়, যিমান পাৰি সিমান খুলি নাচিম। পানী ল'ব আহিলোঁ, এই বাচন বৰ্তন ধুবলৈ ইমান পানী ভাল নাই, ইমান পানীখিনি চলাচল নাই, বাকী বিছলেৰি আনিছোঁ বটল বিছলেৰি খাবৰ কাৰণে। এইফালে বহি আছে, কি ক'বা, পাৰ্টি এৰিব নোৱাৰোঁ, পাৰ্টি বুলি ক'লে মৰিবও পাৰোঁ। এইজন আমাৰ কাটোৱাল দেই লাগি আছে, এইফালে চাওঁ ক'ৰবাত ট্ৰেইনিং ট্ৰেইনিং লৈছিলে নেকি ক'ৰবাত? নাই লৈছিলো লৈছিলে তাৰপৰা কোৱা। এইজন আকৌ হেৰি পিচটো মানে কিমান ডাঙৰকে বনাব লাগে, এজন ডাইৰেক্ট দি আছে
ইয়াতে ইয়াতে হিঙি হিঙি জ্বলাই দিয়া হব নেকি? জ্বলাই দিয়া নহয় মানে ভাপত তাপত দিয়া হব নেকি, মানে হেকি দিয়া হব, হেকি দিয়া হব। মাংস খৰিকাত দিয়া হৈ গৈছে এনেদৰে লম্বা লম্বা খৰিকা ধৰা মৰা এডভাৰটাইজ, বাকী পিকচাৰ বাকীহে উদ্ধাৰ। এইচা হলে বিলাহী কাটিং হৈ গল, আমাৰ এইফালে বইলিং চলি আছে, বইলিং ইয়াত দি দিয়া যাব। এইফালে আমাৰ খৰিকা ৰেডি হৈ গৈছে, ইতিমধ্যে অলপ পিছতে আমাৰ আৰম্ভ হ'ব আৰু। ইতিমধ্যে আমাৰ খোৱা বোৱা হৈ গৈছে, বাকীসকলে পুৰা মতলীয়া হৈ পুৰা ডান্স দি আছে, তাকে অকণমান দেখুৱাম। মই সেই পানী অকণমান ল'বলৈ আহিলোঁ। ইতিমধ্যে শেষ হৈ গৈছে, মানুহবোৰ অলপ বেছি হৈ গৈছে, গতিকে সিহঁতক সোনকালে সোনকালে আৰু অৱস্থা বেয়া নোহোৱাৰ আগতে সিহঁতক ঘৰলৈ লৈ যাব লাগিব। গতিকে মই যিহেতু মাইক মেনু ময়ে হৈ আছো ইয়াত, গতিকে চাউণ্ডটো কমাই মেলি হ'লে সিহঁতক সোনকালে লৈ যোৱাৰ ব্যৱস্থা কৰোঁ। অৰুণাচলৰ কি জেগা বুলি কয় এইটো, বমজিৰ, বমজিৰত আমি বহুত কষ্টৰ মাজেৰে আহিলো। মানে আমাৰ সকলো বন্ধুবৰ্গই মানে যাতে মানে বিগত বছৰবোৰৰ দৰে মানে যেনেকৈ আমাৰ কৰোণা ভাইৰাছে যিটো মহামাৰী আমাক দেখা দিলে, আমি ভৱিষ্যতে যাতে নহয়, অনাগত দিনত সকলোৱে মানে সুখ সমৃদ্ধি বতাই কৰি আনিব বুলি আশা ৰাখিছো। বাকী আৰু 2021 বৰ্ষটো মোৰ বাবে বহুত বহুত বিপদজনক, বহুত ভয়ানক বা বহুত কিবা কিবি আছিল, সেই বিষয়ে মই পিছত আপোনালোকক ক'ম। সেইবোৰ কোৱাৰ আগতে মই সেইবোৰ কথা কৰিলে হয়তো মোৰ বন্ধুবৰ্গ ইম'চনেল হৈ যাবও পাৰে, গতিকে সেইবিলাক কথা মই এতিয়া নকওঁ। গতিকে আৰু অকণমান সময় আছে, আৰু অকণ মুহূৰ্ত আছে ফূৰ্তি কৰিবলগীয়া, গতিকে সেইবিলাক আমি কৰি লওঁ, তাৰপিছত আপোনালোকক জনাম। ইয়াৰ মাজতে এটা বেয়া খবৰ, আমাৰ মাজৰে এজন মানে বিশেষ কাৰণবশতঃ শদিয়ালৈ যাবলগীয়া হৈছে, গতিকে আমাৰ পাৰ্টি যাব ওলাইছে, খুব দুখ লাগিছে, কিন্তু উপায় নাই, উপায় নাই, বহুত সমস্যা। সমস্যা মানে কি আৰু, এইফালে নকওঁ আৰু, আছে কিছুমান ক'বলৈ ক্ষেত্ৰত, গতিকে নকওঁ আৰু, গতিকে তেওঁলৈ আমি আন্তৰিক অভিনন্দন কৰিছো, আগন্তুক বছৰটো যাতে সুকলমে পাৰ হয়, লগতে সকলোলৈকে ওলগ জনাইছো, হেপি নিউ ইয়াৰ 2022, বাই বাই, দিগন্ত, বাই বাই, বাই বাই, বাই বাই, লাভ ইউ।